মাজুলী যাম মাজুলী দক্ষিণপাট সত্ৰ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম যিমান পাৰোঁ যেহেতু বতৰটো বৰষুণ দক্ষিণপাট সত্ৰ আপোনালোকক দেখুৱাব পাৰিম যিমান পাৰোঁ চেষ্টা কৰিম আপোনালোকে চাব কেনেকুৱা লাগে জনাব চেষ্টা কৰি আছোঁ মই সকলো ঠাই দেখুৱাম আপোনালোকে মৰম পালে ভাল লাগে কমেণ্ট কৰি জনাবচোন কেনেকুৱা হৈছে যদি কিবা ভুল হৈছে আপোনালোকে ক'ব মই শুধৰাই দিব পাৰিম চেষ্টা কৰিম শুধাবলৈ যিমান পাৰোঁ আমি এতিয়া আহি দক্ষিণপাট সত্ৰ পালোহি আৰু দক্ষিণপাট সত্ৰ এতিয়া আমি যাম যেহেতু নামঘৰীয়া এজন লৈ যাব লাগিব আমি নামঘৰীয়া এজন লগ ধৰি পিনি নি পিনি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম যিমান পাৰোঁ আপোনালোকে আহক চাব কেনেকুৱা লাগে জনাব চব খুটা কাঠ আৰু ডাঙৰ ডাঙৰ কাঠৰ ডবল কুন্দা মানে এতিয়া মই সোধামতে এইবোৰ চব ব্ৰহ্মপুত্ৰ পানীত উটি অহা বুলি কৈছিলে উটি আহি ৰখিছিলেহি তাৰপৰা নামঘৰটো বনাইছিলে দেখি কিমান ডাঙৰ নামঘৰ ভিতৰ মন্দিৰভাগো মই দেখুৱালোঁ আৰু এইফালেদি আপোনাৰ সোমাই আহিব পাৰে এখন এইবোৰ চব খুটা এনেকুৱা ডাঙৰ ডাঙৰ কাঠৰ ভালকৈ দেখুৱাই দিম নামঘৰটো আপোনালোক পাছত খুটা গোটেইখিনি হ'লে হৰিণাখিনি দেখিলে আপোনালোকে আৰু ইয়াতে মাধৱদেৱে চলোৱা চাকি গছ আছে সেই গছটো আজি মানুহ নাই বিশ্বকৰ্মা কিবা মূৰ্তি আনিবলৈ গৈছে ইয়াত সকলো গ'ল কিবা খোলা নাই যদি খোলা হ'লে মই দেখুৱাব পাৰিলোহেঁতেন বেলেগ দিনা আহিম দেখুৱাম আপোনালোকক ইয়াত আৰু সৰু সৰু মূৰ্তি সজাই দিছে তাত চাওঁ বলক ইয়াত বস্তুবোৰ সজাই দিছে ধুনীয়াকৈ আপোনালোকে দেখুৱাই দিম বস্তু কেমেৰাটো বেক কেমেৰা কৰি পিনে